প্রাইম টাইমৰ হৈতে ষ্টুডিঅত মই বাপৰি মই প্ৰাঞ্জল এটা বিতং খবৰ লক্ষীমপুৰৰ নিৰ্বাচনী সভাত অংকলৈ চীনৰ বিৰুদ্ধে গৰজি উঠিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিল কংগ্ৰেছ আৰু জৱাহৰলাল নেহৰু বিজেপি চৰকাৰৰ দিনত ভাৰতৰ এক ইঞ্চি মাটিও চীনে দখল কৰাৰ সাহস কৰিব নোৱাৰে বুলি হুংকাৰ দিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীয়ে লাচিতৰ ভূমিৰ পৰা অমিত শ্বাহৰ গৰ্জন চীনৰ বিৰুদ্ধে গৰজি উঠিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অসমত অমিত শ্বাহে বজালে নিৰ্বাচনী ৰণসিংহা অমিত শ্বাহৰ আক্ৰমণৰ লক্ষ্য কংগ্ৰেছ আৰু জৱাহৰলাল নেহৰু কংগ্ৰেছে কোনো কালে অসমৰ চিন্তা নকৰিলে জৱাহৰলাল নেহৰুৱে অসম অৰুণাচলক বাই বাই দিছিল চীনৰ আক্ৰমণৰ সময়ত অসমে কোনো কালে পাহৰিব নোৱাৰে সেই বঞ্চনাৰ ইতিহাস কিন্তু আজি আমি হুংকাৰ দিছো ভাৰতৰ এক ইঞ্চি মাটিও চীনে দখল কৰাৰ সাহস কৰিব নোৱাৰে নৰেন্দ্ৰ মোদী কি চৰকাৰ হে चीन अपनी एक इंच भूमि पर भी कब्जा नहीं कर सकता। इस प्रकार का शासन नरेंद्र मोदी जी ने दिया है। पूरा अरुणाचल, पूरा असम 1962 को कभी भूल नहीं सकता। और नरेंद्र मोदी जी के समय में थोड़ी हिम्मत करी डोकलाम में 45 दिन तक रोक कर रखा और वापिस जाने के लिए मजबूर नरेंद्र मोदी जी ने कर दिया। লক্ষীমপুর ডিব্রুগড় তিনিচুকীয়াত অমিত শাহর মারাথন প্রচার অভিযান লক্ষীমপুরত সাংসদ প্রদান বরুয়ার হয়ে নির্বাচনী সভাত অংশ লৈ রাহুল গান্ধীক তীব্র কটাক্ষ অমিত শাহর লক্ষীমপুরের প্রায় রাহুল গান্ধীক প্রশ্ন অমিত শাহর অসমৰ বাবে কি করলে কংগ্রেসে কংগ্রেসের প্রতারণার এটা এটাক খতিয়ান দিলে অমিত শাহে গোপীনাথ বরদলৈকো পাহরিছিল কংগ্রেসে ভূপেন হাজরিকাক মোদী সরকারে দিলে ভারত রত্ন কংগ্রেসের শাসনকালত গড় হত্যা হয়েছিল বিজেপি সরকারে বন্ধ করেছে কর হত্যা মে রাহুল বাবা কো কেনা চাহতা হুম পুছনা চাহতা হুম কি আপনে ক্যা কিয়া থা আসাম কে সাথ আপকি দাদি কে সময় সে আপকি দাদি কে সময় সে আসাম কো অন্যায় কিয়া গয়া হাজারো যুবা অশান্তি কি রাহ পর চলে মারে গয়ে सैकड़ों युवा मारे गए हजारों युवा मारे गए ये कांग्रेस पार्टी का पाप था नरेंद्र मोदी जी ने 10 से ज्यादा शांति समझौते कर आसाम को शांत बनाने का काम किया 9000 युवा सरेंडर कर आज मेन स्ट्रीम में आए লাচিত বৰফুকনক স্মৰণ কৰাৰ লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰো প্ৰসংগ উল্লেখ কৰে অমিত শ্বাহে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ভূয়সী প্ৰশংসা কৰি অমিত শ্বাহে কয় অসমৰ বিকাশ হলে দেশৰ বিকাশ হ'ব অচিৰেই অসমো দেশৰ আন ৰাজ্যৰ দৰে হ'ব বিকশিত ৰাজ্য কেন্দ্ৰ মে নৰেন্দ্ৰ মোদী আয়ে ইয়া হেমন্তজী আয়ে লাচিত কা গগন চুম্বী পুতলা বনাকৰ वो वीर पुत्र को सम्मान देने का काम भारतीय जनता पार्टी ने किया सिर्फ असमिया में नहीं भारत की 23 भाषाओं में लसित बरफुकन की कथाएं बच्चे बच्चे तक पहुंचाने का काम भारत ने किया मां कामाख्या प्रणाम करी निर्वाचनी सभा अमित शाह दुहारे तृतीय बार प्रधानमंत्री हब नरेंद्र मोदी माँ कामाख्या का आशीर्वाद समग्र देश पर होता है मगर माँ ने अपनी रहने की जगह तो आसाम के पर्वत पर ही तय की है कि आने वाले 5 साल इस देश पर शासन मोदी जी करेंगे तीसरी बार प्रधानमंत्री बनेंगे और 400 पार के लक्ष्य के साथ फिर एक बार भारतीय जनता पार्टी की सरकार बनेगी ब्यूरो रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट আৰু এনেধৰণে চীনক হুংকাৰ দিলে আৰু কিছু সময় পিছতে তিনিচুকীয়াত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ মেগা ৰোড শ্ব আছে ৰোড শ্বৰ পূৰ্বে চলিহানগৰ খেলপথাৰত অনুষ্ঠিত হ'ব অমিত শ্বাহৰ জনসভা জনসভাৰ পাছত ৰোড শ্বত অংশ ল'ব অমিত শ্বাহে তিনিচুকীয়া চলিহানগৰ খেলপথাৰত শ্বাহৰ জনসভা আছে ইতিমধ্যে জনসভাৰ সমাগম ঘটিছে হাজাৰ হাজাৰ বিজেপি কৰ্মী আৰু সমৰ্থকৰ তিনিচুকীয়াৰ চলিহানগৰৰ পৰা থানা চাৰিআলিলৈ এই ৰোড শ্ব হ'ব আয়োজনখিনি দেখুৱাইছোঁ আমি এয়া ৰোড শ্বৰ পূৰ্বে চলিহানগৰ খেলপথাৰৰ দৃশ্য এয়া আমাৰ হাতত অহা যিখিনি ভিজুৱেলছ আমি দেখুৱাইছোঁ আৰু তাত দেখিবলৈ পোৱা গৈছে সকলো এনেধৰণে ওলাই আহিছে
আছে আৰু সাধাৰণতে দেখিবলৈ পোৱাই যায় যে আমাৰ যি কৃষ্টি সংস্কৃতি সকলোখিনি এনেধৰণে প্ৰদৰ্শন কৰা হয় আৰু ইয়াৰ ব্যতিক্ৰম নহয় তিনিচুকীয়াটো দেখিবলৈ পোৱা গৈছে যে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে এনেধৰণে সকলো সাজু হৈছে নাচিছে গাইছে এবাৰ আমি আমাৰ সাংবাদিক উপাসনাৰ ওচৰলৈ যাম উপাসনাই আমাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাৰ লগতে সকলোখিনি কাৰ্যসূচী সন্দৰ্ভতো আমাক সবিশেষ জনাব উপাসনা নিশ্চয়কৈ মাত্র কেইটামান ক্ষণ বাকি আছে যেহেতু গৃহমন্ত্রী অমিত শাহ আহি উপস্থিত হবহি চলিহানগর খেলপথাৰত তেখেতে যেহেতু বিয়লি 5 বজাত যেহেতু তিনিচুকীয়া আইজে খেলপথাৰত তেখেতে হেলিকপ্টাৰ অবতরণ কৰিছে তাৰপিছত তেখেতে যেহেতু পুনে পুনে গৈছে তিনিচুকীয়া কনভেনশন সেন্টাৰত কিছু সময় জিৰণি লৈছে আৰু কেইটামান ক্ষণ বাকি পাপুৰি তাৰপিছত আহি উপস্থিত হব ভাৰতৰ গৃহমন্ত্রী অমিত শাহ লগতে উপস্থিত থাকিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আমি দেখুৱাইছো সমগ্র পৰিৱেশ আচলতে আমি উপস্থিত আছো চলিহানগর খেলপথাৰত বৰ্তমান দেখা পোৱা গৈছে হাজাৰ হাজাৰ ৰাইজে ভিৰ কৰিছে বিজেপিয়ে বিজেপিৰ ফালৰ পৰা এটা কথা কোৱা হৈছিলে যিহেতু প্ৰায় 20,000ৰ অধিক লোক ইতিমধ্যে সমবেত হ'ব বুলি আশা কৰিছিলে আৰু ঠিক তেনেদৰে দেখা গৈছে হাজাৰ হাজাৰ লোকে ভৰি পৰিছে চলিহানগৰ খেলপথাৰৰ পৰা থানা চাৰিআলিলৈ আছে পথেৰ কাষে দুটো কাষে আচলতে এনেদৰে ৰাইজ থিয় হৈ আছে আৰু এফালে বিহু নৃত্য চলি আছে আৰু আনফালে যিটো ভকতৰ যি নিয়ম সেয়া কৰা হৈছে আৰু কিয়নো যিহেতু গৃহমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে প্ৰতিজন তিনিচুকীয়াবাসী ইতিমধ্যে যিটো পুৱাৰ ভাগৰ পৰাই তেওঁলোকে এনেদৰে তৈয়াৰ হৈ আছিলে আৰু এই মুহূৰ্তত দেখা গৈছে যিহেতু কিবা এটা দিনৰ পৰা তেওঁলোকে প্ৰস্তুতি চলাই আছে আৰু যিটো আল্টিমেটলি আজি যিহেতু অন্তিমটো দিন আৰু আজি যিহেতু গৃহমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব গৃহমন্ত্ৰীগৰাকী এবাৰ চাবলৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এবাৰ চাবলৈ আচলতে এনেদৰে ভিৰ হোৱা পৰিলক্ষিত হৈছে চলিহানগৰ খেলপথাৰত আৰু ইয়াত যিহেতু তেখেতে আহি উপস্থিত হ'ব আৰু তাৰপিছত এখন বাহন সজোৱা হৈছে এইখন বাহনেৰে ইতিমধ্যে তেওঁ তিনিচুকীয়াবাসীক ইয়াত সৰ্বনন কৰিব আৰু তাৰপিছত পোনে পোনে এই যি চলিহানগৰ খেলপথাৰৰ পৰা তেওঁ পথেৰে আছে দুকাষৰে ৰাইজ তেওঁ আদৰিব আৰু তাৰপিছত তেওঁ পোনে পোনে যাব তিনিচুকীয়াৰ থানা চাৰিআলিলৈ জি এন বি ৰোড হৈ আৰু কিন্তু দেখা গৈছে পথৰ কাষে কাষে ইতিমধ্যে ভিৰ হৈ পৰিছে সমূহ কৰ্মকৰ্তাসকল এনেদৰে উৎসাহী হৈ গৈছে মই তেওঁলোকৰ পৰা কিছু কথা আনিব যত্ন কৰি বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব এই মুহূৰ্তত আচলতে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে আজি আমি চবেই একত্ৰিত হৈছোঁ ভাল লাগিছে বহুত সকলোৱে সহযোগ কৰক আমাক লগত আৰু এতিয়া আহি পাব অলপ পিছতে কিছু সময় পিছতে আমাক লগ হ'ব চবেই সহযোগ কৰিব দেই দেখা পোৱা গৈছে বাপুৰি হাজাৰ হাজাৰ ৰাইজ ইতিমধ্যে যি যি কৈছিলে ঠিক তেনেদৰে দেখা পোৱা গৈছে যে ৰাস্তাৰ পথৰ দুয়ো কাষে আচলতে এনেদৰে যি পৰিৱেশ আমি দেখুৱাইছোঁ উখল মাখৰ পৰিৱেশ গৃহমন্ত্ৰীগৰাকীক এবাৰ চাবলৈ কিছু সময় পিছতে সংযুক্ত হওঁ আপুনি কৈছে যে আৰু ক্ষন্তেক সময় তাৰপিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহিব মুখ্যমন্ত্ৰীগৰাকী সংগ দিব গতিকে এই গোটেইখিনি আপুনি আমাক দেখুৱাই যাব সামগ্ৰিক পৰিৱেশ দেখুৱাব আৰু তাত ইতিমধ্যে গায়ন বায়নৰ পৰা আৰম্ভ কৰি ঝুমুৰ সকলো আমি কওঁৱে যে আমাৰ যিখিনি আমাৰ কৃষ্টি সংস্কৃতি আছে আটাইখিনি দেখুওৱা যায় গতিকে পৰিৱেশ তেনেধৰণে দেখিবলৈ পোৱা গৈছে ধন্যবাদ জনাইছোঁ উপাসনা মহানগৰীত দ্ৰুতবেগী ডাম্পাৰে প্ৰাণ ল'লে যুৱকৰ কাহিলীপাৰাত পথৰ জৰীপ চলাই থকাৰ সময়তে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা পাহাৰীয়া পথেৰে কাহিলীপাৰাৰ দিশে নামি অহা দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিলে নিখিল দাসক ঘটনাস্থলীতে নিখিলৰ মৃত্যু হোৱাৰ বিপৰীতে ডাম্পাৰৰ খুন্দাত চূণ বিচূৰ্ণ হ'ল সৰ্বশিক্ষা কাৰ্যালয়ৰ ৱাল আন এক নিৰীহৰ প্ৰাণ ল'লে ডাম্পাৰে এইবাৰ ডাম্পাৰৰ চেপাত মৃত্যু পথৰ জৰীপ চলোৱা ব্যক্তিৰ সর্বশিক্ষার কার্যালয়ের দেওয়াল ভাঙি সুমাল জিএমসির ডাম্পার প্রতিদিনে বাতরির শিরনাম দখল করে আহিছে ডাম্পারর খুন্দাত মৃত্যুর বাতরিয়ে আনদিনার দরে মঙ্গলবারেও সংঘটিত হল তেনে এক ঘটনা সময় তেতিয়া দিনের 10:45 জিএমসি পাহাড়ৰ হৈ কাহিলিপাৰা সংযোগী পথেৰে অহা এখন ডাম্পারর খুন্দাত নিহত হয় নিখিল দাস নামৰ ব্যক্তিজন সিপাঝাৰৰ দলংঘাটৰ ব্যক্তিজনে কাহিলীপাৰাত ৰাস্তাৰ জৰীপৰ কামত আন দিনাৰ দৰে ব্যস্ত থকাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনা গুৱাহাটী পৌৰ নিগমৰ জাবৰ কঢ়িয়াই নিয়া ডাম্পাৰখন প্ৰচণ্ড জোৰত খুন্দা মৰাৰ ফলতে ভাগি পৰে সৰ্বশিক্ষা বিভাগৰ কাৰ্যালয়ৰ দেৱাল কথমপি ৰক্ষা পৰে বিভাগটোৰ কেণ্টিন ঘটনা সংঘটিত হোৱাৰ পিছত ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে আটক কৰিছে ডাম্পাৰ চালকক বৰাগাঁৱৰ ডাম্পিং গ্ৰাউণ্ডলৈ যাবলগীয়া ডাম্পাৰখনৰ গতিবেগ সম্পৰ্কত এনেদৰে বৰ্ণনা কৰিলে প্ৰত্যক্ষদৰ্শীয়ে ঠিক টাৰ্ণিংটো পাইছোঁ ওপৰলৈ যাম আৰু দেখিছোঁ এখন এই ডাম্পাৰখন হাও হাওক আহি আছে তেতিয়া মই মানে কি হ'ল টাৰ্ণিংটো ৰখি দিলোঁ মই তেতিয়া গম পাইছোঁ যে এই ইয়াৰ কিবা এটা নিশ্চয় বিজুতি ঘটিব মোৰ চকুৰ আগতে একদম নামি আহি ইয়াতে এজন কেমেৰামেন এজন ৰখি আছিলে কি বিভাগৰ কেমেৰামেন মই নাজানো
মুহূর্তে একদম লই গ ওয়াল ভাঙি ডাম্পার খান সুমাই গল রাস্তার কিনা সার্ভে করা মানে ক্যামেরামেন বলেও কে। এই স্থানত ইয়াই প্রথম ঘটনা নহয়। ইয়ার পূর্বে নিয়ন্ত্রণ হেরার ফলত দুটাক ঘটনা সংঘটিত হয়েছে এই স্থানতে। জিএমসি পাহাড়ের এই পথ চাত নাই কোনো স্পিড ব্রেকার, দীর্ঘদিনের বিকল ট্রাফিক সিগন্যাল লাইট। আরক্ষী আর পরিবহন বিভাগের এনে নির্লিপ্ত ভূমিকাক খুব উচারিলে স্থানীয় লোকে। ইয়াতে তারমানে ডাম্পার দুখান হল আর এনেকা প্রায় গাড়ি এটা হয়ে থাকে, হ্যাঁ, আর মানুষ মরে ইয়াত, তারমানে প্রায় মানুষ মরে আর এক্সিডেন্ট হয়ে, আর গাড়িবিল খুব বহু দূর উপর উপায় আই যায়, আই পেলে খুব জোর নামে দেয় গাড়িবিল, হ্যাঁ, গাড়ির ইয়াত কোনো কন্ট্রোল নাই, হ্যাঁ। আরে মানুষ আজি এজন মরিলে এই রাস্তা সাভে করেছে, আমি বড় দেখছি ইমান জোরত এই গাড়িবিল আহে নয় ভাবিব, আমার ভয় লাগে। ইয়ার পূর্বে হওয়া ঘটনার পিছত বিভাগীয় মন্ত্রীয়ে বারে বারে দুহারে ব্যবস্থা গ্রহণ করার কথা, কিন্তু কার্যক্ষম হয়ে নুঠে কোনো ব্যবস্থা। এই ঘটনা হওয়ার পিছত মন্ত্রীর চকু খোল খায় নে না খায় সেয়া হব লক্ষণীয়। হিরকজ্যোতি মালাকার আর প্রিয়ব্রত গগৈর রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট। গোড়েশ্বৰত উদ্দণ্ড বাইকার্সে থান বান করলে চারিগী যুবতীর সপোন। আরক্ষী চাকরি করার সপোন দেখা 20 বছরের টিম্পী কর্পতর প্রাণ কাহিলে এটা উদ্দণ্ড বাইকার্সে। অন্ধকারের দিকে আন চারিগী যুবতীর সপোন। গোড়েশ্বৰ জালুকবাড়ীত সংঘটিত হয়েছে এই দুর্ঘটনা। মরিয়নির চেলেংহাটত তীব্রবেগী ডাম্পারে প্রাণ ললে প্রাত ভ্রমণলে অহা মহিলার। গোড়েশ্বৰত উদণ্ড বাইকারের সন্ত্রাস। উদণ্ড বাইকারের অতপালির বলি হল 5 দুর্ভোগীয় যুবতী। তীব্রবেগী বাইকে মহতিয়ায় নিলে 5 গৰাকী যুবতীক। উদণ্ড বাইকারে কাঢ়ি নিলে অসমারক্ষীত চাকরি করার সপোন দেখা 20 বছরীয় ডিম্পী কৈবৰ্তৰ প্রাণ। ডিম্পীর আন চারিগী যুবতীরও ভবিষ্যৎ প্রায় অন্ধকার করে তুলিলে গোড়েশ্বৰ জালুকবাড়ীত সংঘটিত হওয়া এই ভয়ঙ্কর দুর্ঘটনাটে। আরক্ষীর চাকরির অনুশীলন চলায় ঘরলে উভতি যাওয়া 5 গৰাকী যুবতীক মহতি এনেছিল দ্রুতবেগী পালসার বাইকে। বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল ডিম্পী কৈবৰ্ত, নিকুমণি ৰাজবংশী, লিপিকা দেৱনাথ, সুনু ৰাজবংশী আৰু নিতুমণি দেৱনাথ। ইয়াৰে ডিম্পী কৈবৰ্ত, লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হৈছিল GMCHলৈ। কিন্তু মাজবাটতেই অকাল মৃত্যুক আঁকোৱালি ললে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱা ডিম্পী কৈবৰ্তই। এতিয়াও GMCHত মৃত্যুৰে যুঁজি আছে লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীয়ে। ইফালে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা পালসাৰ বাইকখন জব্দ কৰাৰ লগতে আটক কৰে আহত বাইক চালকজনক। এই দুর্ঘটনা সংঘটিত করা উদণ্ড বাইক চালকজনের অবস্থা সংকটজনক। নয়নজ্যোতি দাসের রিপোর্ট, নিউজ 18 নর্থ ইস্ট। দিল্লী উচ্চ ন্যায়ালয়ে প্রত্যাখ্যান করলে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের আবেদন। কেজরিওয়ালক ইডিএ করা গ্রেপ্তারক বৈধ আখ্যা দিল্লী উচ্চ ন্যায়ালয়ের। গোচরটি কেন্দ্রীয় সরকার আর অরবিন্দ কেজরিওয়ালের মাজর নহয়, এই গোচর ইডি আর অরবিন্দ কেজরিওয়ালের বলিহে রায় দিয়ে উচ্চ ন্যায়ালয়ে। মুখ্যমন্ত্রীর আইনত বিশেষ সুবিধা নাই, এই রায়ের পিছত পুনের কারাগারতে থাকিব লাগিব দিল্লির মুখ্যমন্ত্রীগী। অহা 15 এপ্রিললৈকে তিহার জেলত থাকিব লাগিব কেজরিওয়াল। দিল্লী উচ্চ ন্যায়ালয়ে আবেদন প্রত্যাখ্যান করার পিছত কাইলৈ অরবিন্দ কেজরিওয়াল কাক সোপার সম্ভাবনা আছে সর্বোচ্চ ন্যায়ালয়ের। सारे एविडेंस कहा कि मनी लॉन्ड्रिंग हुआ, पूरा ट्रेल हमने अंगड़िया से लेके पैसे कहाँ से कहाँ गया, क्या आया, वो सारे विटनेस स्टेटमेंट एग्जाम किया, प्योरली लीगल जजमेंट, एब्सोल्यूट लीगल, नथिंग पॉलिटिकल, वेरी वेल रिटन जजमेंट। कोर्ट ने न्याय किया है। कोर्ट से वेदर टू मेक अ पर्सन अप्रूवर इज द फंक्शन ऑफ द कोर्ट, ड्यूटी ऑफ द कोर्ट, नॉट ऑफ द कोर्ट। ने कहा कि एक
एक आदमी को अगर अप्रूवर बनाना या नहीं बनाना वो कोर्ट का कार्य है, वो कोर्ट का कार्य है, ईडी का कार्य नहीं। गिरफ्तारी जो है वो बराबर थी, गिरफ्तारी में कोई गलती नहीं हुई, ये भी कोर्ट ने कहा। उनसे पूछे सुप्रीम कोर्ट, द कोर्ट हैज सेड दैट एज फार एज अप्रूवर इज कंसर्न, हाउ मच वेट इज टू बी गिवन, व्हाट वेट इज नॉट टू बी गिवन इज द फंक्शन ऑफ द ट्रायल कोर्ट। दिस इज नॉट अ ट्रायल, दैट इज मिनी ट्रायल इज नॉट बीइंग कंडक्टेड एंड एन अप्रूवर इज अप्रूव्ड बाय द कोर्ट नॉट बाय द ईडी। द कोर्ट मेक्स एन अप्रूवर एंड ग्रांट्स हिम पार्डन, द ईडी डजंट ग्रांट पार्डन। देयर इज वॉल्यूमिनस एविडेंस ऑफ वेरियस पर्संस, सो यू कैन नॉट से दैट वन स्टेटमेंट हैज मेड अ डिफरेंस। आज जो फैसला आया वो फैसला जज ने बहुत मेहनत के बाद, सारा एविडेंस देखने के बाद, केस फाइल देखने के बाद, सारी जांच करने के बाद जजमेंट दिया है और न्याय किया है। और कोर्ट ने ये भी कहा है कि एविडेंस मिला है और एविडेंस जो है मनी लॉन्ड्रिंग और मनी ट्रेल पूरा मिला है। ये सारा जिक्र जो है जजमेंट में है। अभी मैंने जजमेंट पढ़ा नहीं है, जजमेंट मेरे हाथ में आएगा, पढ़ूंगा, उसके बाद मैं विशेष टिप्पणी करूंगा। उसको लेके कोर्ट ने कहा कि नहीं, ये जो है ईडी और अरविंद केजरीवाल के बीच की मैटर है, इसमें सेंट्रल गवर्नमेंट कहीं नहीं आती है। फैसला बड़ा छोटा नहीं होता है, फैसले से न्याय होता है। ईडी केजरीवाल ने कहा कि अरेस्ट गलत है, कोर्ट ने उसकी जो दलील है, उसकी जो बहस है, वो खारिज कर दी, बोले अरेस्ट लीगल है। कि ये पूरा का पूरा मामला मनी लॉन्ड्रिंग का नहीं, ये मामला हिंदुस्तान के इतिहास का सबसे बड़ा राजनीतिक षड्यंत्र है। कोर्ट्स में ऑन रिकॉर्ड ये बात आई है कि गवाहों के ऊपर दबाव डाला गया, गवाहों को मारा गया, पीटा गया, डराया गया, धमकाया गया और उनके ऊपर ये दबाव बनाया गया कि वो अपनी पुरानी गवाही बदल के वो गवाही दें जो ईडी कह रही है, जो केंद्र सरकार की एजेंसी कह रही है, वो गवाही दें। छोटे कोर्टों के फैसले बड़े कोर्ट बदलते हैं और बड़े कोर्टों के फैसले उससे बड़े कोर्ट बदलते हैं, क्योंकि ये न्याय व्यवस्था है। यहां माना जाता है कि कोर्टों से भी फैसले गलत होते हैं और वे पलटे जाते हैं। हम सुप्रीम कोर्ट जाएंगे और हमें सुप्रीम कोर्ट पे बहुत भरोसा है कि जैसे माननीय सुप्रीम कोर्ट ने संजय सिंह जी को रिलीफ दिया, लाख हाई कोर्ट के फैसले के बाद संजय सिंह जी को रिलीफ दिया, हमें पूरी उम्मीद है कि अरविंद केजरीवाल जी के मामले में माननीय सुप्रीम कोर्ट रिलीफ देगा। मुख्यमंत्री खेले बिंधिसे अखिल गोगोई CAA বিৰোধী আন্দোলনক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ অখিল গগৈ। কাৰ জৰিয়তে যদি একো নহয় তেন্তে কিয় আইন প্ৰণয়ন কৰা হল বুলিও মন্তব্য কৰিলে শিৱসাগৰৰ বিধায়কগৰাকী। কা আন্দোলন থাকি অসমৰ মানুহক আবেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে, এইবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞানসন্মতভাৱে গম পাই যাব যে এটো এটা ফাকি আন্দোলন আছিল, ফাকি কথা আছিল। বিৰোধীয়ে ইয়াৰ জবাব দিব লাগিব। আজিৰ ডেটত বৰাক উপত্যকাৰ পৰা খালি এজনে আবেদন কৰিছে। গোটেই কা আন্দোলনটোৱে এটাতো ফাকিৰ ওপৰত হৈছিল নহয়, এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত। কা আন্দোলনক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যত জ্বলি উঠিছে বিৰোধী। কা আইনৰ যোগেদি মাত্ৰ এখন আবেদন কৰা কথাটোত যিমান স্বস্তি লাভ কৰিব লাগিছিল তাৰ বিপৰীতে ক্ষোভত গৰজি উঠিছে অখিল গগৈ। কিয়নো কা আন্দোলনক ফাঁকি বুলি কোৱাটো কোনোপধ্যে সহ্য কৰিব পৰা নাই অখিল গগৈ। কাৰ জৰিয়তে এজনো মানুহে নাপায় তেতিয়াহ'লে কাখন আনিছে কিয়? বিদেশীক যদি নাগৰিকত্ব দিবই নোৱাৰে তেতিয়াহ'লে আনিছে কিয়? কি কাৰণে আনিছে? আনিছেতো সেই বিদেশীবিলাকক নাগৰিকত্ব দিবৰ কাৰণে। ইফালে অখিল গগৈক লৈও সোমবাৰে মুকলি সমালোচনা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আধা সময়তো চাৰ্কিট হাউচতে বহি থাকে, বহিব লাগিছিল সৰ্বহাৰা ঘৰত বহি থাকে চাৰ্কিট হাউচত, আমিয়ে ইমান দেৰি চাৰ্কিট হাউচত নবহোঁ। মই কেতিয়াবা ফোন কৰোঁ, ক'ত আছা অখিল? চাৰ্কিট হাউচত। ইমানটো বাবুবিলাকো নাথাকে চাৰ্কিট হাউচত ইমান দেৰি। মঙ্গলবাৰে এই প্ৰসংগত নিজৰ চাফাই দিলে অখিল গগৈ। আৱৰ্ত ভৱনত মই কটাওঁ সেইটো হয়, আৰু আৱৰ্ত ভৱনত কটোৱাৰ অধিকাৰ মোৰ আছে। মই এজন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ আৰু সেইকাৰণে আৱৰ্ত ভৱন ব্যৱহাৰ কৰাৰ মোৰ নিশ্চয় পূৰ্ণ অধিকাৰ আছে। প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
সেলফির সঙ্গে ভোটর অঙ্ক মিলাইছে যোরহাটর কংগ্রেস প্রার্থী গৌরব গগৈয়ে। সেলফিওয়ালা প্রেমর বলতেই নির্বাচনী বৈতরণী পার হওয়ার পণ লৈছে গৌরবে। রাইজে যিমানেই সেলফি পারে সিমানেই বা যে সেলফি মারে সিমানেই ভোটর ব্যবধান বাড়ি বলে আশাবাদী কংগ্রেস প্রার্থীগুলী। এটা সেলফিওয়ালা প্রেম আমার আর রাইজর মাজত হয়ে আছে। প্রেমত পড়েছে গৌরব গগৈ। এটা সেলফিওয়ালা প্রেম এলা পেসা প্রেম নহয়, সেলফিওয়ালা প্রেম। তাতেই বতর রঙালী বিহুর কিবা একটা হিন্দি গান সেলফিওয়ালা পেয়ার নে তেনেকুয়া কিবা একটা আসলে গান তেনেকুয়াই যেন অনুভব মুখ হয়ে আছে। এটা সেলফিওয়ালা প্রেম আমার আর রাইজর মাজত হয়ে আছে। এই সেলফিওয়ালা লাভ উদযাপন করবলে আর অল্প নাচবলে বিহু বতর আহি আছে, গীত গাবলে নাচবলে ঢোল বজাবলে আহিছো। যোরহাটত ঘুরি ঘুরি গৌরব গগৈর হয়েছে সেলফিওয়ালা লাভ। সেলফি উঠি উঠি প্রেমত পড়েছে গৌরব গগৈ। নির্বাচনী বতরত ভোটারের সঙ্গে সেলফি উঠাত মজগুল সাংসদ গৌরব গগৈ। গৌরব গগৈর মন্তব্য, যোরহাটর রাইজর সঙ্গে চলি আছে হেনো সেলফিওয়ালা প্রেম। সেলফিওয়ালা লাভ বর্তমান চলি আছে। সেলফিওয়ালা প্রেমর বলতে এবার নির্বাচনী বৈতরণী পার হব বলেও আশা করেছে গৌরব গগৈ। রাইজে এই কেদিন যান সেলফি মারিছে বহুত ভোটর ব্যবধানত জয়ী হোক। এটা সেলফিওয়ালা প্রেম আমার আর রাইজর মাজত হয়ে আছে। আর আমার প্রেমর মাজত কোনো টাকা পয়সা বিলাই বা কোনো বেলেগ ধরনের প্রচারের জড়িয়ে আমার প্রেমর মাজত কোনো সোমাব নয়। এটা সেলফিওয়ালা লাভ বর্তমান চলি আছে আমার উজনি অসমত। আর সেই কারণে আজি অল্প মই জিরণি লোবলে আহিছো। বিহু বতর আহি আছে, গীত গাবলে নাচবলে ঢোল বজাবলে আহিছো। যোরহাটর টিয়ক আর মরিয়নীত গৌরব গগৈ প্রচারের মাজতে ঢোলর সেবে সেবে কঁকাল ঘুরাই নাচিলে। পিছে নাচনীর সঙ্গে সেলফি মারি থাকুতেই দলীয় সতীর্থই এজন এজনক সঙ্গ এড়িছে গৌরবর। দলে সঙ্গ নিদিয়া গৌরবর সেলফিওয়ালা প্রেমর সফল পরিণতি হবনে নে এই প্রেম ব্যর্থ হব সেয়া লক্ষণীয় হব। টিয়কৰপৰা দিগন্ত হাজৰিকা রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। এটা সেলফিওয়ালা প্রেম আমার আর রাইজর মাজত হয়ে আছে। নির্বাচনের ভরপক প্রচারের মাজতো কংগ্রেসত জোয়ার কমা নাই পদত্যাগর। প্রথম পর্যায়ের নির্বাচনী প্রচার তুঙ্গ থাকার সময়তে লক্ষিমপুর আর মাজুলীত পুনের খহিল কংগ্রেসের ভেটি। হাত এড়ি পদুমত ধরলে তিনি কংগ্রেসী। কংগ্রেসের সঙ্গে সম্পর্ক সেট করলে পদ্মনোচন দলে, মহিম হাজরিকা আর কেশব কুমার নাথে। কংগ্রেসত লাহে লাহে আঙুলি মূরত গণিব পরা হয়েছে নেতার নাম। দলত থকা সকলের তালিকাতকৈ দল এরার তালিকা ক্রমাৎ দীঘলিয়া হব ধরেছে। লোকসভা নির্বাচনলৈ দশ দিন নাই। কংগ্রেসত এতিয়া অব্যাহত আছে খহনিয়ার কালরোগ, কিন্তু তাকে লৈ সভাপতি ভূপেন বরার কোনো মাথা ব্যথা নাই। প্রতিদিনে রাজ্যের চুকে কোণে কংগ্রেস এড়িছে নেতাকর্মী। প্রথম পর্যায়ের নির্বাচনী প্রচার তুঙ্গত থাকার সময়তে লক্ষিমপুর মাজুলীত পুনের খহিল কংগ্রেসের ভেটি। হাত এড়ি পদুমত ধরলে তিনি কংগ্রেসী। পদ্মলোচন দলে, মহিম হাজরিকা আর কেশব কুমার নাথে ত্যাগ করলে কংগ্রেস। কংগ্রেসের ভিতরি খোড়া কামড়া, কংগ্রেসের ভিতর আপনার মানে বিষম্বাদ, কংগ্রেসের মানুষের মাজত মানে দেশভক্তি তো মানে অভাবই পাইছো। তো সবাই নিজের স্বার্থত কাম করে থাকে। মানুষে উন্নয়ন বিচাৰিছে, গতিকে অসমৰ উন্নয়ন সাধিছে মাননীয় মুখ্যমন্ত্রী মহোদয়। গতিকে কংগ্রেস ক্ষমতা আহি এখিনি কৰিব পাৰিব বুলি আমি নাভাবো। আমাক লাগে অসমৰ উন্নয়ন, আমাৰ ৰাস্তা। কিমানজনে যোগদান কৰিব? আৰু বহুত কংগ্রেস কর্মী আহিব কাৰণে আছে। প্রদেশ কংগ্রেসের সাধারণ সম্পাদক আছিল পদ্মলোচন দলে। লক্ষিমপুর কংগ্রেসের উপসভাপতি আছিল মহিম হাজরিকা। আনহাতে যুব কংগ্রেসের মুখপাত্র আছিল কেশব কুমার নাথ। দল ত্যাগ করে সভাপতি ভূপেন বরালৈ পদত্যাগ পত্র প্রেরণ করলে পদ্মলোচনে। 2021 চনত ঢকুয়াখানা সমষ্টির পৰা কংগ্রেসের প্রার্থী হিসাবে বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করেছিল পল্লব লোচন দলে। লক্ষিমপুরত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর উপস্থিতিত পদ্মলোচন দলে যোগ দিয়ে বিজেপিত।
পদ্মলোচন দলে ডাঙরিয়া আর লক্ষিমপুর কংগ্রেসের উপসভাপতি মুহিম হাজরিকা সতীর্থ সকল আজি কংগ্রেস দল ত্যাগ করে ভারতীয় জনতা পার্টি যোগদান করব দুইগী নেতাকে মানে আদরণি জানাইছো। বর্তমান সময়ত কংগ্রেস পাপর ফলস্বরূপে অপকর্মর ফলস্বরূপে কংগ্রেস দলটো সম্পূর্ণরূপে বিধ্বস্ত হয়েছে। পদ্মলোচনের দল ত্যাগ করে গেরুয়া বহন পিঁধিলে লক্ষিমপুর কংগ্রেসের উপসভাপতি মহিম হাজরিকা আর যুব কংগ্রেসের মুখপাত্র কেশব কুমার নাথে। ইপিনে মাজুলীত লুইটর গড়া খহাদি খহিছে কংগ্রেসের ভেটি। নির্বাচনের প্রাক্ষণত যে ক্রমাৎ অকলশরিয়া হবলে ধরেছে গৌরব গগৈ। মাজুলীর কেবাগৰাকীও জ্যেষ্ঠ কংগ্রেসী নেতা তথা গৌরব গগৈর ঘনিষ্ঠ এড়িছে দল। দুদিন আগলৈ মাজুলীত গৌরব গগৈর হয়ে নির্বাচনী প্রচার চলায় হঠাৎ গেরুয়া হবলে ওলাইছে কেবাগৰাকীও কংগ্রেসী নেতা। কংগ্রেস এরিলে মাজুলী জেলা কংগ্রেসের উপসভাপতি শঙ্করজ্যোতি হাজরিকায়। মাজুলীত গৌরব গগৈর হয়ে নির্বাচনী প্রচার চলাই আছিল শঙ্করজ্যোতিয়ে। তার মাজতে দল এরি বিজেপিলে ঢাপলি মেলিছে শঙ্করজ্যোতি হাজরিকায়। মন্ত্রী পীয়ূষ হাজরিকার উপস্থিতিত নির্বাচনী সভাত শঙ্করজ্যোতি হাজরিকায় যোগদান করলে বিজেপিত। শঙ্করজ্যোতি হাজরিকার লগতে মাজুলীর কেবাগৰাকীও জ্যেষ্ঠ কংগ্রেসীয়ে যোগ দিব বিজেপিত। মাজুলীত গৌরব গগৈর হয়ে প্রচার চলাই থাকা কেবাগৰাকীও জ্যেষ্ঠ কংগ্রেসীর আকস্মিক বিজেপিত যোগদানক লৈ এটা চলিছে ব্যাপক চর্চা। কিন্তু নেতৃত্বর প্রতি এই সকল দল ত্যাগী কংগ্রেসের নেতার ঘটিছে মোহভঙ্গ। বহুত চিন্তা চর্চা করে চালো, আমার দলের জ্যেষ্ঠ নেতা সকলে কর্মী সকলের নিষ্ঠাবান কর্মী সকলক ধরে রাখব পৰা নাই। ভাবিছো দলটোর ভবিষ্যৎ বহুত অন্ধকার। ইফালে অসমৰ উন্নয়ন মাজুলীর উন্নয়নের স্বার্থত মই আজি এই সিদ্ধান্ত লবলৈ বাধ্য হলো। মোৰ লগত প্রায় 50-60 জন কর্মকর্তাই আজি ভারতীয় জনতা পার্টি দলত যোগদান করব। ভোট গ্রহণলে এতিয়াও কেবাদিনো আছে, কিন্তু যদি কংগ্রেসত খহনীয়া অব্যাহত আছে তালৈ চাই এইটোৱে আশঙ্কা হয় যে ভোটদানলে আঙুলি মূরত লিখিব পৰাকৈহে সদস্য থাকিব দলটোত। ব্যুরো রিপোর্ট, নিউজ 18, অসম।